ঘৰলৈ যেতিয়া বহুত শাক অনা হয় তেতিয়া বৰ খং উঠে কি কৰিম ভাবি নাপাওঁ মই কি কৰোঁ জানেনে পালেং শাকবোৰ আপোনালোকে কৰিবচোন পালেং শাকখিনি ভালকৈ ধুই মই মিক্সাৰ জাৰত পিচি থৈ দিওঁ তাত মই ব্যৱহাৰ কৰোঁ আদা নহৰু পিঁয়াজ জলকীয়া যাতে পিছত আৰু মই বৰ বেছি কষ্ট কৰিব লগা নহয় আৰু এই পেষ্টখিনি বনাই মই এটা এয়াৰটাইট কণ্টেইনাৰত থৈ দিওঁ আৰু 2 সপ্তাহলৈ নিশ্চিন্ত মানে আপুনি যি ইচ্ছা থাকে বনাব পাৰে পালেং মাছ বনাই পালেং পনীৰ বনাই যি ইচ্ছা থাকে বনাব পাৰি আজি মই এটা ৰেচিপি লৈ আহিছোঁ তেন্তে বলক প্ৰথমতে আৰম্ভ কৰোঁ ব্ৰেকফাষ্টেৰে আটা লৈছোঁ তাত মই দিছোঁ আজৱাইন অকণমান নিমখ আৰু পালেঙৰ পেষ্টখিনিৰে আমি গোটেই আটাখিনি মঠি ল'ম ঠিক যেনেকৈ আমি ৰুটি বনাওঁ ঠিক তেনেকৈ আৰু এই মঠি লোৱাৰ পাছত অকণমান তেল দি 10 মিনিটৰ কাৰণে বেলেগে থৈ দিম 10 মিনিট ৰেষ্ট লোৱাৰ পাছত সৰু সৰু বল বনাই এতিয়া বনাম আমি পৰঠা যদি শুকান কৰি খাব খুজে শুকান কৰি খাব পাৰে আমাৰ গ্ৰীণ পৰঠা বা হেল্ডি পৰঠা তৈয়াৰ আৰু খুবেই সুন্দৰ আৰু টেষ্টি হয় মই এইটো লাজ বক্সত নিম গতিকে মই লাজ বক্সত ভৰাই দিওঁ মোৰ মাথো নিশ্চয় গম পাইছে যে মোৰ যথেষ্ট পানী লাগিছে গতিকে মই চাহৰ লগত কিবা নিমখীয়া চফতীয়া খাব খুজিছোঁ সেয়েহে বোলক ফটাফট বনাওঁগৈ পকৰি মই লৈছোঁ বেচন তাত দিছোঁ পালেং পেষ্টখিনি নিমখ সোৱাদমতে আৰু অকণমান বেকিং পাউডাৰ দিম নহৰু পিঁয়াজ একো দিয়া নাই কাৰণ আমি পেষ্টটো দিয়ে থৈছোঁ গতিকে দিয়াৰ প্ৰয়োজনেই নাই মোৰ ভিডিঅ' চাই চাগে নিশ্চয় ভাল পাব ভাল পালে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব গৰম তেলত নাৰিকলকৈ ভাজিলোঁ আৰু মই এতিয়া খাওঁ দেই গৰম গৰম পকৰা